नमस्कार, मधुन अस्ट्रेल আপোনাৰ সকলোকে মই মই চেনেট্ৰি স্বাগতম জনাইছো। কিছু অকমান পোহৰটো কম হ'ব পাৰে। আজি ভিডিঅ'টো মই আলোচনা কৰিম যে আমাৰ যিখন কোৱালিফাইং পেপাৰ আছে APSC যিখন নতুনকৈ সন্নিৱিষ্ট কৰা হৈছে মেইনছত আপোনাৰ অসমীয়া, বড়ো আৰু বেংগলী, গতিকে এই তিনিখনৰ ভিতৰত আমি এখন লেংগুৱেজ পেপাৰ বাছি ল'ব লাগিব। গতিকে তাৰ ভিতৰত আজি মই অসমীয়া যিখন লেংগুৱেজ পেপাৰ আছে মই তাৰ ওপৰত কিছুমান কথা পাতিম যে UPSCৰ মই যিখিনি পেটাৰ্ণ আছে মই সেইখিনিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি চাই লওঁ UPSC লেংগুৱেজ পেপাৰৰ কাৰণে নম্বৰসমূহ কেনেদৰে ভাগ কৰা হৈছে। প্ৰথমতে মই আপোনালোকে সেইটো স্ক্ৰীণত দেখিছে যে ইয়াত লিখা আছে যে কোৱালিফাইং পেপাৰ অন ইণ্ডিয়ান লেংগুৱেজেছ উইল বি অফ মেট্ৰিকুলেশ্যন অৰ ইকুইভেলেন্স ষ্টেণ্ডাৰ্ড। এইটোতো গম পাইছে যে যিখিনি আমাৰ কুৱেশ্যন পেপাৰ আহিব বা সেইখিনি আহিব 10 ষ্টেণ্ডাৰ্ডলৈকে, ঠিক আছে। দ্য মাৰ্কছ অবটেইন ইন দিছ পেপাৰ উইল নট বি কাউণ্টেড ফৰ ৰেংকিং। The aim of the paper is to test a candidate's ability to read and understand serious discursive prose and to express his ideas clearly and correctly in English and Indian language concerned. Minimum marks needed is 30%. UPSC says the papers on essay, general studies, and optional subject of only such candidates will be taken cognizance who attain 30% marks in Indian language and 25% marks in English as minimum qualifying standard in these qualifying papers. গতিকে ইয়াৰ পৰা আমি গম পাইছো যে ইণ্ডিয়ান লেংগুৱেজটো আচলতে 30% মানে 300 মাৰ্কছ আছেতো, গতিকে 90 মাৰ্কছ হ'ব। গতিকে আমি কোৱালিফাই কৰিবৰ কাৰণে আমাক 90 নম্বৰ লাগিব আৰু 25% ইন জেনেৰেল ইন ইংলিছ তাত আমাক লাগিব 75 মাৰ্কছ। গতিকে 300 90 আৰু 75 মাৰ্কছ গতিকে 300 90 আৰু 75 মাৰ্কছ গতিকে 300 90 আৰু 75 মাৰ্কছ গতিকে আমি আমাৰ যিখন APSC প্ৰভাইড কৰিছে চিলেবাছ তাতে আচলতে কি কি আছে বা আগতে আলোচনা কৰিছো তাতে কি কি আছিলে ৰুলটো এক্সুৱেলি কি কি আছিলে ইয়াতে দিছে কম্প্ৰেহেনশ্যন অফ গিভেন পেছেজেছ প্ৰেচিভাইটিং ইউচেজ এণ্ড ভোকেবুলাৰী শ্বৰ্ট এছে ট্ৰান্সলেশ্যন ফ্ৰম ইংলিছ টু ইণ্ডিয়ান লেংগুৱেজ এণ্ড ভাইচি ভাৰ্চা তো এনে গম পাইছে যে কি কি আহিব আ
যিসকল অসমীয়া মাধ্যমত পঢ়িছে তেওঁলোকৰ কাৰণেতো এইখন প্ৰশ্নৰ ইমান অসুবিধা নহব, আৰু মোৰ কাৰণে মোৰ ইমান মানে চিন্তাৰ কাৰণ নাই যিহেতু ময়ো অসমীয়াতে মই পঢ়িছিলো, গতিকে মোৰ অসমীয়াত ইমান একো অসুবিধা নাই, গতিকে মোৰ কাৰণে ভাল হব। লগতে প্ৰেচি ৰাইটিং কম্প্ৰিহেনশ্যন এইবিলাক অকণমান চাব লাগিব বাৰু, আৰু লগতে শ্বৰ্ট এছে, এছেটো এছেৰ ক্ষেত্ৰত যিবিলাক বিষয় মই এতিয়া ইউ পি এছ চিৰ এখন প্ৰশ্ন আপোনালোকৰ লগত মই দেখুৱাই দিম বাৰু স্ক্ৰীণত, তেওঁলোকে কি কি আচলতে কেনেকুৱা ধৰণৰ তেওঁলোকে এছ চি এছ দিয়ে, মই ইউ পি এছ চিৰ এছ এছৰ কথা কৈছোঁ। ইয়াতে আপোনালোকে স্ক্ৰীণত দেখিছে, ইয়াতে কিছুমান দেখা আছে, সকলোবোৰ প্ৰশ্নৰ উত্তৰ লিখিব লাগিব, প্ৰশ্নটোৰ কাষত প্ৰশ্নটোৰ মূল্যাংক, প্ৰশ্নাংশৰ মূল্যাংক দিয়া আছে, গতিকে এইখিনি যিখিনি আমি প্ৰথমতে পঢ়িব মানে যিখিনি ইনষ্ট্ৰাকশ্যন বুলি কোৱা হয় সেইটো হয়। গতিকে আপোনালোকে স্ক্ৰীণত হয়তো দেখিছে, ইয়াতে আপোনাৰ প্ৰথম প্ৰশ্নটো আছে, তলত দিয়া যিকোনো এটা বিষয়ত 600 শব্দৰ ভিতৰত এখন নিমি ৰচনা লিখা, গতিকে ৰচনাৰ বিষয়সমূহ চাওক কেনেকুৱা ধৰণৰ বিষয় আহিছে, সৃষ্টিশীলতাৰ পোষকতা কৰা শিক্ষাৰ আৱশ্যকতা, ভাৰতত বন্য জীৱন সংৰক্ষণৰ প্ৰত্যাহ্বানসমূহ, এনেকুৱা ধৰণৰ আপোনালোকে দেখিছে কেনেকুৱা ধৰণৰ তেওঁলোকে আচলতে প্ৰশ্ন কাটে বা মানে ৰচনা লিখিবলৈ দিয়ে। এইটো 2019ৰ আছিলে, এইখন 2019 ইউ পি এছ চিৰ যিখন পেপাৰ আছিলে অসমীয়া সেইখন আছিলে, আৰু ইয়াৰ তলত দিয়া কথাখিনি ভালদৰে পঢ়া আৰু তাৰ তলত দিয়া প্ৰশ্নবোৰৰ স্পষ্ট শুদ্ধৰ সংক্ষেপত উত্তৰ দিয়া, এইটো হৈছে কম্প্ৰিহেনশ্যন। গতিকে কম্প্ৰিহেনশ্যনত এই কুৱেশ্যনবিলাক, কুৱেশ্যন পেপাৰবিলাক মই গোটেইবিলাক তলত লিংক মই ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে নিশ্চয় ডাউনলোড কৰি ল'ব। মই 2013-14ৰ পৰা 2019লৈকে যিমান মোৰ ভাৰত প্ৰশ্ন আছে মই গোটেইখিনি দি দিম, আপোনালোকে এবাৰ চাই ল'ব। গতিকে এইটো হৈছে কম্প্ৰিহেনশ্যন, প্ৰশ্নবোৰ দি দিছে আৰু তলত দিয়া কথাখিনিৰ সাৰাংশ তৃতীয়াংশৰ শব্দৰ ভিতৰত লিখা, শিৰোনাম দিয়াৰ আৱশ্যকতা নাই, সাৰাংশ তোমাৰ নিজৰ ভাষাত লিখিব লাগিব। গতিকে এইটো হৈছে প্ৰেচি ৰাইটিং, গতিকে প্ৰেচি ৰাইটিঙৰ
প্ৰেচি ৰাইটিংটো ইংলিছত কেনেকে কৰে আপোনালোকে জানে, গতিকে এইটোৱে আমি অসমীয়াত কৰিব লাগিব। তাৰপাছত আপোনালোকে গৈ গৈ তলত দিয়া কথাখিনি ইংৰাজীলৈ অনুবাদ কৰা, দেন আকৌ ভাৰ্চি ভাৰ্চা অসমীয়ালৈকে অনুবাদ কৰা, গতিকে ট্ৰান্সলেশ্যন আহিব দিয়াই আছে। আৰু এতিয়া আমাৰ যিবিলাক ইউচেজ ভোকেবুলাৰী এইবোৰ আছিলে, সেইবিলাকত আপোনালোকৰ সন্ধি ভাঙা, জতুৱা, খণ্ডবাক্য এনেকুৱা ধৰণৰ বস্তু, এনেকুৱা ধৰণৰ বস্তু আহিব। কপাল ফুল, কপাল ফুট, কাণ কটা, চকুৰ কটা, হাত লৰ, এইবোৰ আমিতো সৰুৰ পৰাই পাই আহিছো। আৰু সন্ধি ভঙাটো আপোনালোকে নিশ্চয় জানিব, লগতে তলত দিয়া শব্দবোৰ প্ৰতি শব্দ আহিব, প্ৰতি শব্দও আছে, লগতে বিপৰীত অৰ্থবাচক শব্দ, গতিকে শব্দবিলাক সহজ সহজ দিছে, গতিকে আমি যদি সামাপ কৰিব যাওঁ, গতিকে ইয়াত লাগিব আমাক ৰচনা আৰু ভোকেবুলাৰীত আমাৰ সন্ধি ভাঙা, জতুৱা, খণ্ডবাক্য লাগিব, প্ৰতি শব্দ, বিপৰীত শব্দ লিখিব লাগিব, আৰু লগতে যিবোৰ আপোনালোকৰ যদি গ্ৰামাৰ আছে, অসমীয়া ব্যাকৰণ যদি আছে, ক্লাছ নাইন টেনত আমি যিবিলাক ব্যাকৰণ পঢ়িছিলো সেই ব্যাকৰণসমূহে আপোনালোকে পঢ়িব পাৰে। আৰু যিসকলৰ বহুত বেছি অসুবিধা হৈ আছে যে তেওঁলোক একেবাৰে বেচিক্সৰ পৰা পঢ়ি আছে, আপোনালোকক মই কম যে আপোনালোকে অকণমান ইয়াতে প্ৰেক্টিচ কৰি লওক। আপোনালোকে কোনোবা টিচাৰ পাই যদি আপোনালোকে প্লিজ তেওঁলোকৰ ওচৰত যাওক, কাৰণ যদি আপোনালোকৰ হাতত অপশ্যন অকল অসমীয়াই আছে লোৱাৰ কাৰণে, তো নিশ্চয় আপোনালোকক ইয়াতে কষ্ট কৰিব লাগিব। আৰু যিহেতু কোৱালিফাইং পেপাৰ হয়, কোৱালিফাই কৰিবই লাগিব, কোৱালিফাই নকৰিলে আপোনাৰ যিমানে বাকী পেপাৰ্চবিলাক যিমানে ভাল নহওক কিয় আপোনাৰ এক্সামটো ৰৈ যাব। গতিকে মই সেইকাৰণে আপোনালোকক কৈছো। আৰু লগতে এটা কথা কৈ থওঁ যে অসমীয়া শব্দৰ ব্যৱহাৰসমূহ আমি জনা উচিত, আৰু যিমান পাৰে আপোনালোকক মই যিবিলাক এছে ৰচনাৰ বিষয়সমূহ দিছে, মই সেইটো ক'ম যে আপোনালোকে অসমীয়া নিউজ পেপাৰৰ যিবিলাক মানে আহে এডিটৰিয়েলছবিলাক, সেই এডিটৰিয়েলছবিলাক পঢ়িব। আমি যেনেকে ইংলিছত পঢ়োঁ এছে লিখিবৰ কাৰণে, ঠিক অসমীয়া যিবিলাক বাতৰি কাকত আছে, অসমীয়া বাতৰি কাকতৰ যিবিলাক এডিটৰিয়েল সম্পাদকৰ যিটো পৃষ্ঠা থাকে সেইবোৰ পঢ়িব, তেতিয়া আপোনালোকৰ ৱৰ্ড ষ্টকটো বাঢ়ি বাঢ়ি গৈ থাকিব। আৰু লগতে যিটো এটা বিষয় ধৰক এতিয়া বন্য জীৱনৰ কথাই আছে, বন্য জীৱনত এনেকুৱা আৰ্টিকলছ আহে, গতিকে আৰু যিবিলাক বৰ্তমান কণ্টেম্পৰৰী সমসাময়িক যিবিলাক বিষয় চলি আছে সেইবিলাকৰ ওপৰত এছে আহিব পাৰে, গতিকে আপোনালোকে সেই সম্পাদকীয়বোৰ পঢ়ি যাব, আপোনালোকৰ বহুখিনি ডেভেলপ হৈ গৈ থাকিব। আৰু যিসকলৰ মই বেচিক্সৰ কথাই ক'লো, আপোনালোকে অলপ কষ্ট কৰিবই লাগিব, সেইটোতো উপায় নাই আৰু, যিহেতু সেইখন ইনক্লুড কৰিছে। আৰু অসমীয়া হিচাপে অসমৰ অসমীয়া কথা মানে অসমীয়া ভাষা, অসমীয়াৰ ব্যৱহাৰ আমি জনাটো সকলোৱে উচিত, গতিকে সেয়াই আৰু মই এইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছো। মই ইউ পি এছ চিৰ যিটো মানে তেওঁলোকৰ অসমীয়া পেপাৰ আছে, মই একৰ্ডিং টু সেইটোহে কৈছো, আৰু ইয়াৰ উপৰিও মই আৰু এডিশ্যনেল কিবা ইনফৰমেশ্যন পালে আপোনালোকৰ লগত শ্বেয়াৰ নিশ্চয় কৰি যাম। গতিকে ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰি দিব, লগতে কমেণ্ট কৰি নিশ্চয় জনাব, আৰু মোৰ যিবিলাক ছ'চিয়েল মিডিয়াৰ লিংক আছে তলত ডিছক্ৰিপশ্যন বক্সত আছে, আৰু প্ৰশ্ন কাকতসমূহ আপোনালোকে ডাউনলোড কৰিবলৈ নাপাহৰিব। আৰু আগৰ মই কিছুমান ভিডিঅ'জ বনাই থৈছিলোঁ, সেইবোৰ আপোনালোকে চেক কৰিব পাৰে। গতিকে আজিলৈ ইমানে, নমস্কাৰ।